পোন প্ৰথমবাৰৰ বাবে অসমত দুগৰাকী যুৱতী বিবাহত আবদ্ধ হ'ল। হয়, আপোনালোকে ঠিকেই শুনিছে, স্ক্ৰীণত দেখাৰ এই দুগৰাকী যুৱতীৰ নাম হৈছে মনিষা আৰু এলিজা। এগৰাকী নাৰ্ছ হিচাপে কৰ্মৰত, আনগৰাকী হৈছে বিউটিচিয়ান। কেইবছৰমান পূৰ্বে লগ পাইছিল দুয়োগৰাকী যুৱতীয়ে। প্ৰথম অৱস্থাত বন্ধুত্বৰ আৰু তাৰ পাছত প্ৰেম। অৱশেষত বিবাহত আবদ্ধ হোৱাৰ সিদ্ধান্ত ল'লে দুয়োগৰাকী যুৱতীয়ে। আৰু আজি আঙুঠি পিন্ধোৱাৰ পৰ্বৰ শেষ হৈ গৈছে। তেতিয়া আমাৰ এনেকুৱা একো ৰিলেশ্যন নাছিলে, লাভ ৰিলেশ্যন একো নাছিলে, এজ এ ফ্ৰেণ্ড তেনেকৈ বহুত ভাল সম্পৰ্ক আছিলে। তাৰপিছত লাহে লাহে টাইম গৈ যোৱাৰ পিছত আৰু ভাল হ'ল ৰিলেশ্যনশ্বিপটো। তাৰপিছত ইজনে সিজনৰ কথা বুজিব ল'লোঁ। তাৰপিছত আমি সিদ্ধান্ত ল'লোঁ যে দুয়োটাই ৰিলেশ্যনত অহাটো সমাজে আজি যিয়ে নকওক, কিন্তু তেওঁলোক যে সুখী, তেওঁলোকৰ কথোপকথন, তেওঁলোকৰ অংগী ভংগী দেখিলেই গম পোৱা যায়। তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ।